নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল এইটো ভিডিঅ'ত মই তোমালোকৰ সৈতে তিনিচুকীয়া ডিস্ট্ৰিক্টৰ হৈ যোৱা দশম শ্ৰেণীৰ প্ৰি টেষ্ট এক্সামিনেশ্যনৰ গণিতৰ কুৱেশ্যন পেপাৰখন মই ডিসকাস কৰিম প্ৰথম প্ৰশ্নটো কি আছে তোমালোকৰ শাসন কি আছে যদি এ বি সি আৰু ডি সমানুপাতত থাকে তেন্তে কি হ'ব ইয়াৰ অপচনটো হ'ব সি টু এ ডি ইকুৱেল বি সি এটো কিলে হয় মই তোমালোকক ইয়াত কৈ দিছো ভালদৰে চাইডবা আমি কিলে এটো আমি এনেকৈ পাম যদি ABCD যদি সমানুপাতত যদি থাকে তেলে আমি কি লিখিব পাৰিম A:B = B:C লিখিব পাৰিম তেতিয়া কি হ'ব A/B = C/D হ'লগে গৈ আমি যদি বৰ্জপন কৰি দিও আমি কি পামগে গৈ AD = BC হ'ল নেক্সট কোৱেশ্চনটো চোৱা কি আছে 17 স্কয়াৰ আৰু 18 স্কয়াৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা থাকিব আমি হদায় জানো যে n স্কয়াৰ আৰু n+1 হোল স্কয়াৰ মাজত হদায় twice n টা স্বাভাৱিক সংখ্যা থাকে মানে হোৰটো লগত আমি হদাই দুইটা ইনটু কৰি দিলে হৈ যাব ইয়াৰ ভিতৰত হোৰটো হৈছে 17 তাৰ লগত আমি 2 গুণ কৰিলে আমি কি পাম 34 তাৰমানে আমি কি গম পালো যে 17 স্কয়াৰ আৰু 18 স্কয়াৰ মাজত 34 টা স্বাভাৱিক সংখ্যা থাকিব নেক্সট 3 ৰ প্ৰশ্নটো কি আছে তলৰ কোনটো পৰিমেয় সংখ্যা নহয় ইয়াৰ অপচন হ'ব D2 0.101 001 000 তেনেকৈ আছে তাৰমানে যদি এটো কি হয় এটো নিৰৱধি অনাবৃত্ত হয় বা অপুনৰাবৰ্তিত এটা সংখ্যা হয় আৰু নিৰৱধি অপুনৰাবৰ্তিত সংখ্যাবিলাক সদায় কি হ'ব এটা অপৰিমেয় সংখ্যাটো পৰিমেয় সংখ্যা নহয় নেক্সট সাইনৰ প্ৰশ্নটো কি আছে শুদ্ধ সমতাটো বাছি উলিওৱা ইয়া হ'ব অপচন বি টো শুদ্ধ হ'ব কি আছে 0.104 ইকুৱেল 104/10 কিউব প্ৰথমটোত কি আছে 0.375 অকল তিনটা আগত দশমিক আছে কিন্তু তলত কি আছে ইকুৱেল সাইনৰ ৰাইট হ্যান্ড সাইডে কি আছে 375/10^5 আছে 10^5 মানে পাঁচটা শূন্য আছে মানে পাঁচটা আগত দশমিক টেবুল লাগিছিলে কিন্তু লেফট হ্যান্ড সাইডে অকল তিনটা আগতহে আছে এটো কাৰণে এটো শুদ্ধ নহয় কিন্তু বি টোত কি আছে 0.104 তামনে তিনটা আগত দশমিক আছে আকৌ তলটো তেনেকৈ 10 কিউব আছে কাৰণে তামনে তিনটাই শূন্য আছে এটো কাৰণে তিনটা আগত দশমিক আছে এটো এটা শুদ্ধ সমতা হয় 5 নম্বৰ প্ৰশ্নটো কি আছে x² - 3 বহুপদৰ শূন্য দুটাৰ সমষ্টি কি হ'ব x² - 3 বহুপদৰ শূন্য দুটাৰ সমষ্টি হলে কি আছিল এটা দ্বিঘাত বহুপদৰ শূন্য দুটাৰ সমষ্টি হলে -b/a আছিল b টো কি আছিল x ৰ সহগ ইয়া যেহেতু x টো নাই এটো কাৰণে তাৰ সহগটো শূন্য হ'ব এটো কাৰণে শূন্য/1 হ'ব এটো আছে x ক হগটো আছে 1 1 হ'বগে গৈ 0/1 হলে কি হ'বগে গৈ आंसरটো 0 হ'ব आंसरটো গয়া অপচন হ'ব b2 6 নম্বৰ প্ৰশ্নটো কি আছে যদি y = fx বহুপদ ৰাখিটোৰ লেখডালে x অক্ষক দুটা বিন্দুত ছেদ কৰে তেন্তে fx ৰ শূন্য সংখ্যা সদায় দুটা হ'ব অপচন হ'ব d2 7 নম্বৰ প্ৰশ্নটো কি হ'ব তলত দিয়াবোৰৰ হৈতে মিলোৱা এটা ধ্ৰুৱক বহুপদৰ মাত্ৰা 2x - 3 বহুপদত থকা x ৰ সহগ আছে আৰু ইটো আছে বহুপদ x - 1 ৰ শূন্য ইয়াত কি হ'ব এটা ধ্ৰুৱক বহুপদৰ মাত্ৰা কি হয় শূন্য হয় 1 টো হ'ব c টোত আৰু 2x - 3 বহুপদত থকা x ৰ সহগ ইয়াত x ৰ সহগ যেটো 2 আছে এটো হ'ব a টো আমি 1 টো হ'ব c 2 টো হ'ব a অপচন টো হ'ব a টো 1 টো c 2 টো a 3 টো তেতিয়া অলৰেডি b হৈ গুছি যাব তো অপচন হ'ব c টো 8 নম্বৰ প্ৰশ্নটো কি আছে বহুপদ ৰাখিৰ বিভাজন কলন বিধিটো হ'ল px = gx * qx + rx অপচন হ'ব c2 9 নম্বৰ প্ৰশ্নটো কি আছে a1x + b1y + c1 = 0 আৰু a2x আৰু b2y + b2y + c2 = 0 সমীকৰণ দুটাৰ অদ্বিতীয় সমাধান থাকে তেন্তে যদি অদ্বিতীয় সমাধান থাকে তেন্তে আমি কেনেকৈ কৰিম অংকটো তোমালোকে ইয়াত চাই লও যদি অদ্বিতীয় সমাধান থাকে তেতিয়া সদায় কি হয় a1/a2 does not equal b1/b2 হয় তেতিয়া আমি যদি বৰ্জপূৰণ কৰি দিও আমি কি পামগে গৈ a1b2 does not equal a2b1 ইয়াত তোমালোকৰ অপচন কোনটোত আছে চাই লবা অপচন আছে b2 a2b1 does not equal a1b2 দশম প্ৰশ্ন কি আছে px = ax² - 3 whole into a - 1 whole into x - 1 বহুপদৰ এটা শূন্য 2 হলে a এর মান হ'ব এটো মই তোমালোকক কৈ দিছো চাই লবা px = কি দিয়া আছে ax² - 3 হ'ল a - 1 x - 1 আমাক কি দিয়া আছে এটা শূন্য 2 বুলি দিয়া আছে মানে p যদি আমি x ৰ জায়গা যদি আমি 2 বহাই দিও তেলে গতি বহুপদটো কি হ'বগে গৈ শূন্য হ'বগে গৈ তেনে p2 ক আমি 0 পাতিলো এটা শূন্য যেহেতু 2 দিয়া আছে মানে x ৰ জায়গা আমি 2 পাতি দিলো তেতিয়া a * 2 স্কয়াৰ হ'লগে গৈ x ৰ জায়গা যেহেতু আমি 2 পাতিছো -3a - 1 whole into x ৰ জায়গা 2 পাতিলো 2 - 1 = 0 তেতিয়া 2 গুণ 4 হলকে আমি সলভ কৰিলো 2 পাই গ'ল আমি পালো 1 3 টো দুইটা লতে পূৰণ কৰি দিলো 3a - 3 তাৰ পাছত - টো ব্ৰেকেটৰ ভিতৰত ভৰাই দিলো 4 पर 3 গলকে আমি এ পালকে গৈ 3 টু এটো সাইডে রাইট হ্যান্ড সাইডে গুছি গলকে তেতে কি হবগে গৈ 3 টু মাইনাস হয় গুছি যাব ইকুয়াল আমি কি পালকে গৈ মাইনাস 3 11 নম্বর প্রশ্নটো সুয়া উক্তি আছে রৈখিক সমীকরণ x + y = 14 আৰু x - y = 14 ৰ মূলবোৰ হ'ল x = 5 আৰু y = 9 আৰু ৰৈখিক সমীকৰণ জু 2x - 3y = 8 আৰু 4x - 6y = 9 অসংগত আমাক এই দুটা উক্তি দিয়া আছে তাৰ ভিতৰত কোনটো উক্তি শুদ্ধ আমা হেতু আমি চাব লাগে তাৰ কাৰণে মই আপোনালোকক কৈ দিছো কেনে কৈ বুলি কৈছো প্ৰথম আমা প্ৰথমটো মই এটা সমীকৰণ কৰিছো x + y = 14 আছিলে আৰু x - y = 4 আছিলে তেতিয়া আমি x সমানটো কি পালো গৈ 9 পালো কিন্তু তাত x সমানটো 5 দিয়া আছে এটো কোনেটো শুদ্ধ নহয় স্টেটমেন্ট 1 উক্তি 1 টো শুদ্ধ নহয় দুই নম্বৰ উক্তিটো দিয়া আছে এইটো এটা অসংগত ৰাখি বুলি কোৱা আছিলে a1/2 টো কি হ'ব 2/4 b1/b টো কি হ'ব -3/6 হলে হেতু 2/1/2 হ'বগে গৈ কিন্তু c1/c2 টো কি হ'বগে গৈ -8/-9 তেতিয়া কি হ'ব 8/9 যেহেতু a1/2 = b1/b2 does not equal c1/c2 হল এটাকে সমীকরণ গিটা অসংগত হয় তাহলে আমি কি গম পালো জিনটো 2 নম্বৰ উক্তি আছিলে 2 নম্বৰ উক্তিটো আমাক অসংগত বুলি দিছে সমীকৰণটো এরকম হেতু উক্তি শুদ্ধ হবো বাকি এক নম্বৰ উক্তিটো অশুদ্ধ কাৰণ x সমান পালো আমি 9 ইয়াত উলাইছলে 5 আছে আমাক x সমান 5 দিয়া আছে কিন্তু এই উক্তিটো অসত্য 12 নম্বৰ প্ৰশ্নটো কি আছে দাবী দিয়া আছে 4x স্কয়াৰ - 4x + 1 আৰু 4x স্কয়াৰ - 4x + 1 = 0 দিঘাটো সমীকৰণৰ শূন্য দুটাৰ যোগফল আৰু পূৰণফল ক্ৰমে 1 আৰু 1/4 হয় कारण तो আমাক দিয়া আছে যদি আলফা আৰু বিটা লিখা সমীকরণ ax + bx + c = 0 দুটা মূল হয় তেন্তে আলফা + বিটা = -b বাই আৰু আলফা বিটা = c বাই a হ'ব এই লিখা সমীকৰণৰ শূন্য দুটাৰ যোগফল আৰু পূৰণফল ক্ৰমে 1 আৰু 1/4 দিয়া আছে আমি ইয়াৰ শূন্য কেইটা যোগফল হদাই কি হ'ব -b বাই a হয় যোগফল কি হয় -b/a তেতলে -b টু কি আছে -4 আছে মানে +4 হবগে এটো আছে 4 4/4 হলে আমি পালো 1 ঠিক তেনেকে শূন্য গিটাৰ পূৰণফল কি আছিলে c/a আছিলে c ভ্যালু আছে 1 আৰু a ভ্যালু আছে 4 x স্কয়াৰ লগত থকাটো a আৰু ধ্ৰুবক পদটো হৈছে c 1/4 হবগে এটো সত্য হয় দাবীটো সত্য আৰু কাৰণটো তাৰ সত্য হয় এটো কাৰণে ইয়াৰ দুইটাই দাবী আৰু কাৰণ দুইটাই শুদ্ধ আৰু কাৰণটো দাবী শুদ্ধ ব্যাখ্যা বুলি আমি ক'ব পাৰি অপচন হ'ব এটো 13 নম্বৰ প্ৰশ্ন কি আছে ax + bx + c = 0 দিঘাত সমীকৰণৰ মূল দুটা সমান হলে c ইকুৱেল যেটো আমাক মূল দুটা আমাক যেটো সমান বুলি কোৱা আছে তেলে আমি কি কৰিব পাৰিম যদি মূল দুটা যদি সমান হয় তেলে আমি কি কৰিম যদি দিঘাত সমীকৰণৰ মূল দুটা যদি সমান হয় তেলে আমি কি লিখিব পাৰিম b² - 4ac = 0 হ'ব তেতিয়া b² টো ৰাখি দিলো 4ac টো ইপিনে গলকে ৰাইট হ্যান্ড সাইডে প্লাস হৈ গলকে আমাক যেটো c মান লাগে c = b² / 4a 4a টো c পৰা c লগত যেটো পূৰণ হৈছিল ইপিনে লাগি হৰণ হৈ গৈছিল b² / 4a হ'ল গিয়া আনসাৰটো নেক্সট প্ৰশ্নটো চোৱা কি আছে কি শর্ত সাপেক্ষে ax square plus bx plus c equals 0 এটা রৈখিক সমীকরণ হ'ব আগৰ আমাৰ কোৱেশ্চন বিলাক আছিলে কি শৰ্ত সাপেক্ষে এটো এটা দিঘাত সমীকৰণ হ'ব আছিলে তেতিয়া আমি কওঁ a does not equal 0 হ'ব লাগিব এই মানটো কেতিয়া 0 হ'ব নহয় তেতিয়া এটো এটা দিঘাত সমীকৰণ হ'ব আমাক সুধিছে যে কি শৰ্ত সাপেক্ষে এই সমীকৰণটো এটা ৰৈখিক সমীকৰণ হ'ব তেলে এই মানটো 0 হ'ব লাগিব কাৰণ এই মানটো 0 হৈ গলে x স্কয়াৰ তাত নাথাকিব x স্কয়াৰ টো 0 লগত ইনটু গলে আমি 0 পাম কি গৈ অকল কি থাকিব গৈ bx plus c থাকিব কি যেটো এটা ৰৈখিক সমীকৰণৰ আৰ্হি হয় এটো কাৰণে এৰ মানটো ইয়াত 0 হ'ব লাগিব তেতে এটা ৰৈখিক সমীকৰণ হ'ব 15 নম্বৰ প্ৰশ্ন কি আছে যদি abc ত্ৰিভুজ abc সদৃশ ত্ৰিভুজ def যাতে কোণ a = 57 e = 73 তেনে কোণ c মান নিনা যেহেতু দুইটা ত্ৰিভুজ সদৃশ হয় তেতে ইহঁতৰ অনুৰূপ কোণবিলাকো সমান হ'ব যদি a টো যদি 57 ডিগ্ৰী হয় আৰু e টো 73 হলে c টো কিমান হ'ব আমি দুইটা যোগ কৰিম পাম আমি 130 পাম যেটো ত্ৰিভুজৰ তিনটা কোণৰ সমষ্টি 180 ডিগ্ৰী 180 - 30 - কি পাম গৈ 50 ডিগ্ৰী আমি পাম কি অপচন হ'ব b2 16 নম্বৰ প্ৰশ্নটো কি আছে সকলো বৰ্গ সদৃশ হ'ব অপচন হ'ব b2 17 নম্বৰ প্ৰশ্ন কি আছে 6,2 আৰু 8,2 বিন্দু অংশে আখণ্ডৰ মধ্যবিন্দু হ'ব মধ্যবিন্দু হদাই কি আছিল x1 + x2/2 y1 + y2/2 x1 টো কি আছে 6 আছে x2 টো আছে 8 whole technique y1 আছে 2 y2 আছে 2 a2 কেনেকে কৰে মই তোমালোকক ইয়াত দেখাই দিছো চালুৱা এটো আছিলে মধ্যবিন্দু বুলি যেহেতু দিয়া আছে আমাক 6 + 8/2 2 + 2/2 হ'লগে 2814 2 এখন গলে আমি হাত পালগে গৈ 2 সাই 2 এখন গলে আমি 2 পালগে অপশন হ'ব মানে আনসারটো মধ্যবিন্দু স্থানাঙ্কটো হ'ব 7,2 হ'ল নেক্সট 18 নম্বৰ প্ৰশ্নটো চোৱা কি আছে চিত্ৰত ABCD এটা আয়ত M বিন্দুৰ স্থানাঙ্ক হ'ব চিত্ৰত ABCD এটা আয়ত বুলি দিয়া আছে আমাৰ আৰু M বিন্দুৰ স্থানাঙ্ক যেটো আমি জানো যে আয়তৰ কৰ্ণগিডালে পৰস্পৰে পৰস্পৰ সমদ্বিখণ্ডিত কৰে তেলে আমি কি ক'ব পাৰো যে M বিন্দুটো AC ৰ মধ্যবিন্দু হয় তেলে আমি M ৰ আমি স্থানাঙ্ক কেনে কৰিলে মধ্যবিন্দু উপায় ব্যৱহাৰ কৰি দিম কেনে কৈছো চাইলো M বিন্দুৰ স্থানাঙ্ক A bindu to Sananko hobo 0,4 yet to look at Salva, A bindu Kuntuase, A bindu se, crown M to hobo AC Mojovindo, A bindu descended to Maloke, Y Kotase, Aro Exoman to 0, Yamatu 0,4, Aro C bindu Sanako 6,0, the 0 M to AC Mojovindo Hoi, Lami Mojovindo Padovic 0 + 6/2, Aro 4 + 0/2. So by 2 will Ampalutini, 4/2 Ampalu 2. তাহলে আমি বিন্দুটো স্থানাঙ্ক পালো 3,2 নেক্সট 19 নম্বর প্রশ্নটো চোৱা 1048 1023 1047 আৰু 42 1067 ৰাখিটো সমাধান আৰু পদক্ষেপসমূহ খেলিমিলি কৰি 1ৰ পৰা 5 লৈ দিয়া হ'ল আমাক ইয়া শুদ্ধ বিকল্পটো বাছি লবলৈ কৈছে খেলিমিলিকে দিয়া আছে প্ৰথমতে আমাক কি কৰিবলৈ প্ৰথম ইয়াত অপচন হ'ব এ টু Sign over step by bottom go below 1048, 1042, 1023, 1067, 1048, 1042. I'm here to arrange go below 1048 to 1042 to again me. Next, I'm going tech number step to 1042 to the Garami Kiliki, 1090 minus 48. Then again, I'm back at a half. Do it at a prior time, but let him. Next up is step for past number. So I'm 10. 90 minus 48 kilo ami cot 48 likhibo pari cot 48 likhilolu tar pisot ami 3 number step to korim cot er jaga ami 1/1048 likhilo tar pisot ami last ot ami 2 number step to ami pamge jitu hobo 1 answer to option hobo etu 20 number dikase cos 90 minus theta man hobo etu hoda sin theta hobo etu ta sutro hoy